পূর্বৰ পাচলিৰ হাত নিয়ম পদ্ধতি সহকাৰে ভগৱন্ত চন্দ্ৰ সেৱা সদা বৰৰ্থে সমস্ত ৰঙাগুৰাবাসী ৰাইজ একত্ৰিত হৈ মহামহোৎসৱ প্ৰভু ভগৱন্ত একাদশমে চৰ্চা কৰি আহি দশমৰ পৰা একাদশ গাঁৱলৈ প্ৰভু ভগৱন্ত অবিৰতভাৱে আগত বা শ্ৰৱণৰ্থে কীৰ্তন কৰা মানস কৰি সুদূৰ সোণাৰী শিৱসাগৰৰ পৰা আমন্ত্ৰণ কৰিনা ভক্ত বৈষ্ণৱ মুখ পদ্মভূতে বিষদ কৰাৰ নাম প্ৰভু ভগৱন্ত চৰণত আশ্ৰয় থানি কৰাৰ মানস বন্দী গুয়াকণ্ড কৰা অগী অনুদ্বেগ দয়াদিনী শৰণাপন্ন এশাৰী বৈকুণ্ঠৰ পৰম মংগল ভগৱন্তৰ নাম আহ্বানৰ যোগেদি শুভাৰম্ভ কৰি পুনশ্ব এশাৰী নামৰ জৰিয়তে প্ৰভু ভগৱন্ত চৰণৰ অপৰাধ ভঞ্জনৰ্থে সেৱা ভাগ অৰ্পণাখিনি কৰা হৈছে। এই সেৱা ভাগ ধৰিবলৈ যাওঁতে অনেকখিনি অপৰাধো কৰ্ম অপৰাধ নৰ্পণ কৰি নন্দী নন্দন দেৱীকো নন্দন দেৱ প্ৰভু ভগৱন্তই সেৱা এটা সন্তুষ্ট হ'ব উঠে। সমস্ত সৈতে গলে বসন বান্ধি সেৱা ভাগ অৰ্পণাখিনি কৰা হৈছে। প্ৰভু ভগৱন্তৰ বিষয় চৰণত বুলি আশ্ৰয় দি প্ৰভু ভগৱন্তৰ সেৱা ভাগ মোৰ বুলি গ্ৰহণ কৰিব লাগে এই প্ৰাৰ্থনা। দুগুটিও